নমস্কাৰ আপুনি চাই আছে দ্য মৰ্নিং শ্ব মই জয়ন্ত মাধৱ গোস্বামী দ্য মৰ্নিং শ্বত আৰম্ভণিতে আমি জনাওঁ ত্ৰিষাৰ ট্ৰেজেডিৰ খবৰ হয় ত্ৰিষাৰ ট্ৰেজেডিয়ে জোকাৰিছে সমগ্ৰ গুৱাহাটী নাৰেঙ্গী বিদ্যা মন্দিৰৰ কণমানী ছাত্ৰী ত্ৰিষা কলিতাৰ মৃত্যু ট্ৰেজেডিয়ে এই মুহূৰ্তত জোকাৰি গৈছে সমগ্ৰ মহানগৰবাসীক সহপাঠীৰ ভাষ্যৰ পিছতেই এতিয়া সলনি হৈছে সমগ্ৰ ঘটনাৰ দৃশ্যপট বিদ্যালয় কর্তৃপক্ষের বিপরীত ভাষ্য আগবাইছে সহপাঠী সকলে ধলিপুরি নহয় ছাত্র ছাত্রীর হেঁচা ঠেলাত পিষ্ট হয়ে মৃত্যু হয়েছিল কণমানি ত্রিষার শ্রেণীকোঠাত ওলোয়া ফেঁচা চাবলে হেতা ওপরা লগার ফলতেই মৃত্যু হওয়া বলে চাঞ্চল্যকর ভাষ্য দিছে ত্রিষার সহপাঠী সকলে হেঁচা ঠেলাত শ্রেণীকোঠাত পড়ি গৈছিল তৃতীয় শ্রেণীর কণমানি ছাত্রীগৰাকী আৰু সেই সময়তে গছকা খাইছিল কণমানি ত্ৰিষা কলিতাই ভৰিৰ গছকৰ পিছতেই কোলা পৰি উঠিছিল কণমানি ত্ৰিষাৰ মুখমণ্ডল আৰু তাৰ পিছতেই প্ৰতীক্ষা হস্পিটেললৈ লৈ যোৱা হৈছিল কণমানিজনীক অৱশ্যে চিকিৎসালয়ত ভৰ্তি কৰে যদিও কণমানি ত্ৰিষাক মৃত ঘোষণা কৰে চিকিৎসকে উল্লেখযোগ্য যে বিদ্যালয়ৰ প্ৰাৰ্থনা সভাৰ পিছতে সংঘটিত হৈছিল এই ঘটনা ইপিনে মৰণোত্তৰ পৰীক্ষাৰ পিছতেই নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন হয় গীতা মন্দিৰৰ এই দুৰ্ভগীয়া কণমানী ছাত্ৰীগৰাকীৰ আঠ বছৰীয়া ছাত্ৰীগৰাকী অইনদিনৰ দৰে কালিও বিদ্যালয়লৈ আহিছিল প্ৰাৰ্থনাত অংশগ্ৰহণ কৰিছিল আৰু প্ৰাৰ্থনা চলি থকাৰ পিছতেই এক হৈচৈ সৃষ্টি হৈছিল কাৰণ বিদ্যালয়ত ফেঁচা ওলাইছিল আৰু এই ফেঁচা চাবলৈ হেতা ওপৰা লগাইছিল ছাত্ৰ ছাত্ৰীসকলে কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যথেষ্ট উৎসুকতা বৃদ্ধি পাইছিল কাৰণ ফেঁচা ওলাইছিল আৰু সেই ফেঁচা চাবলৈ ছাত্ৰ ছাত্ৰীসকলে হেঁচা হেতা ওপৰা লগাইছিল আৰু তাতেই ভৰিৰ গছকত আঘাত পাইছিল কণমানি ছাত্ৰীগৰাকীয়ে আঠ বছৰীয়া ছাত্ৰীগৰাকীয়ে হেঁচা ঠেলাত বাগৰি গৈছিল আৰু তাৰ পিছতে গছকত আঘাতপ্ৰাপ্ত হৈছিল কণমানি ছাত্ৰীগৰাকী হেঁচা ঠেলাত পিষ্ট হৈ মৃত্যুমুখত পৰে অৱশেষত কণমানি ছাত্ৰীগৰাকীয়ে শ্ৰেণীকোঠাত ওলোৱা ফেঁচা চাবলৈ হেতা ওপৰা লগোৱাৰ ফলতেই মৃত্যু হোৱা বুলি এই চাঞ্চল্যকৰ ভাষ্য আগবঢ়াইছে ত্ৰিষাৰ সহপাঠীয়ে কিন্তু বিদ্যালয় কৰ্তৃপক্ষই কোৱা অনুসৰি প্ৰাৰ্থনা শেষ হোৱাৰ পিছতে হঠাৎ ঢলি পৰিছিল ছাত্ৰীগৰাকী বিদ্যালয় কৰ্তৃপক্ষ আৰু সহপাঠীৰ এই বিপৰীতমুখী ভাষ্যই কিন্তু বৰ্তমান সমগ্ৰ বিষয়টো ৰহস্যৰ মাজলৈ ঠেলি দিছে হেঁচা ঠেলাত শ্ৰেণীকোঠাত পৰি তৃতীয় শ্ৰেণীৰ ছাত্ৰীগৰাকী আহত হৈছিল সেই সময়তে গছকা খাইছিল কণমানি ত্ৰিষাই ভৰিৰ গছকৰ পিছতে কোলা পৰি উঠিছিল কণমানি ত্ৰিষাৰ মুখমণ্ডল আৰু তাৰ পিছতে ততাতৈয়াকৈ প্ৰতীক্ষা হস্পিটেললৈ লৈ যোৱা হ'ল যদিও চিকিৎসকে পৰীক্ষা কৰি ইতিমধ্যে ত্ৰিষা কণমানি আঠ বছৰীয়া ছাত্ৰীগৰাকীৰ মৃত্যু হোৱা বুলি ঘোষণা কৰিছিল আৰু তাৰ পিছতে সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পৰে এই ঘটনা সংঘটিত হোৱাৰ পিছতেই বিদ্যালয় কৰ্তৃপক্ষ অভিভাৱকৰ মাজত এক হোৱা ধোৱা পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু এনেদৰে শোকাবহভাৱে এগৰাকী কণমানি ছাত্ৰীয়ে মৃত্যুক সাৱতি ল'বলগীয়া হ'ল আৰু ইয়াৰ পিছতে বৰ্তমান অভিভাৱকসকল যথেষ্ট চিন্তিত হৈ পৰিছে গুৱাহাটী মহানগৰত সংঘটিত হোৱা এই চাঞ্চল্যকৰ ঘটনাক কেন্দ্ৰ কৰি স্বাভাৱিক নাছিল ত্ৰিষাৰ মৃত্যু ফেঁচা চাবলৈ যোৱাই কাল হ'ল নেকি ত্ৰিষাৰ এই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে বন্ধু সংগে দৌৰা দৌৰিতে পৰি গৈছিল ত্ৰিষা কোনোবাই ঠেলা মাৰি দিয়াৰ অভিযোগ সহপাঠীৰ ত্ৰিষাৰ ওপৰেৰে গছকি পাৰ হৈছিল শিক্ষাৰ্থী হাত গা লেতেৰা হৈ কোলা হৈ আছিল ত্ৰিষাৰ কোনেও তৰ্কিব নোৱাৰোঁতে আঁতৰাই নিছিল ত্ৰিষাক কণমানি সহপাঠীৰ ভাষ্যত বিষয়টোৱে এতিয়া ইউ টাৰ্ণ লোৱা পৰিলক্ষিত হৈছে মাত্ৰ আঠটা বসন্ত গৰকিছিল আৰু এনেকৈয়ে এৰি গ'ল এই কণমানিজনীয়ে জীৱন নৱগ্ৰহ শ্মশানত পঞ্চভূতত মিলি গ'ল ত্ৰিষা দেউতাকৰে স্কুটিখনত বৰ আলাসৰে গৈছিল স্কুললৈ কণমানি ত্ৰিষাই আজিও ওলাইছিল আমি পুনৰ জনাইছোঁ অইনদিনৰ দৰে কালিও স্কুললৈ বুলি ওলাইছিল ভাত খাজ খাই জি এম চি এইচত নিয়াৰ কথা আছিল কিন্তু প্ৰতীক্ষাত ভৰ্তি কৰোৱা হ'ল হঠাৎ আহিল অপ্ৰত্যাশিত খবৰটো যে ত্ৰিষা আৰু নাই আৰু এই ঘটনাক কোনেও যেন সহজভাৱে মানি ল'ব পৰা নাই কাৰণ দুই বিপৰীতমুখী ভাষ্য বিদ্যালয় কৰ্তৃপক্ষৰ ভাষ্য অনুসৰি ঢলি পৰিছিল ত্ৰিষা কিন্তু আনহাতে সহপাঠীৰ ভাষ্যই সমগ্ৰ বিষয়টোক ইউ টাৰ্ণ এটা নতুন মোড় প্ৰদান কৰা পৰিলক্ষিত হৈছে কাৰণ ফেঁচা চাবলৈ হেতা ওপৰা লগোৱাৰ বাবে গছকি আঘাতপ্ৰাপ্ত হৈছিল ত্ৰিষা আৰু তাৰ বাবে প্ৰাণ হেৰুৱাবলগীয়া হ'ল কণমানি ছাত্ৰীগৰাকীয়ে
মহানগৰী নাৰংগী বিদ্যা মন্দিৰৰ টিচা কলিতা নামৰ যিগৰাকী ছাত্ৰী, সেই ছাত্ৰীগৰাকী হঠাৎ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। আৰু ইতিমধ্যে যিহেতু কৰ্তৃপক্ষ, বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰাও বেলেগ ভাষ্য প্ৰদান কৰিছে, লগতে যিসমূহ ছাত্ৰ ছাত্ৰী আছিলে তাত সেই ছাত্ৰ ছাত্ৰীসকলেও বেলেগ ভাষ্য প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ যি ঘটনাত চাব যায় ৰহস্য আৱৰ্তত ইতিমধ্যে সোমাই পৰা দেখিবলৈ পোৱা গৈছে। আৰু মই বৰ্তমান যিহেতু ছাত্ৰীগৰাকী বাসগৃহত উপস্থিত আছোঁ আৰু এই গীতানগৰ বাসগৃহত তেখেতৰ পিতৃ মাতৃ আছে, তেওঁলোকৰ সৈতে কথা পাতিম। কি ক'ব বিচাৰিবা এই মুহূৰ্তত, ক'বলৈ ভাষা নাই ক'বলৈ। মই কি ক'ম, ছোৱালীটোকে হেৰালোঁ, তাই চবতে ৰাবিতো তাইক খচি খচি মাৰিল, তাইক খচি তাই পৰি গৈছে ভয়তে, ফেঁচাটো দেখা পাই চলিগিলাক দৌৰা দৌৰি লাগিল, দৌৰা ঠেলা মাৰি দিছে কোনোবাই পৰি গৈছে আৰু উপৰাৰে চব খলি খচি। এই সেইখিনি টাইমত কিয় তাই তাতে টিচাৰ নাথকিলা, টিচাৰ কিয় নাথকে, তাই চলি ইমান চলি অলপতো গুৰুত্ব, আমি ইমান স্কুলৰ ফিজবিলাক দেওঁ, আমি মাহৰ মাহেতো ক্লিয়াৰ কৰি আছোঁ, তাহাঁতেতো সেইখিনি দায়িত্ব ল'ব লাগে। আমি ঘৰত মাক দেউতাকে কিমান তাহাঁতৰ ভৰসাত পঠাই দিওঁ চলি, তাহাঁতেতো সেইখিনি কিয় দায়িত্ব নল'লে। তাহাঁতৰ প্ৰেয়াৰৰ পিছত ল'ৰা ছোৱালী দৌৰা দৌৰি কৰে সৰু বাচ্চা, তাহোন সেইখিনি গুৰুত্ব কিয় নিদিলে, তাহোন সেইখিনি গুৰুত্ব, এতিয়া তাহাঁতে চব গাড়ীছে, মোৰ ল'ৰা মোৰ ছোৱালীটোৱে গুচি গৈছে, তাহাঁতৰ কি হ'ব, তাহাঁতৰ একো নাই, তাহাঁতে আৰু পাব বেলেগ ছোৱালী এডমিশ্যন পাব, ফিজ পাব, তাৰো স্কুল চলি থাকিব, মোৰ ছোৱালীটো গুচি গ'ল। স্কুলৰ ভুলৰ বাবে আপোনাৰ স্কুলৰ কথাবিলাকে বদলি থাকে। ষ্টুডেণ্টক মই ফোন কৰি কৰি গাৰ্জেনৰ ষ্টুডেণ্টবিলাকক সুধিছোঁ, মই স্কুলত মই মেডিকেলৰ পৰা মই স্কুলক আহোঁ, মোক আহিব নিদিলে, মই স্কুলক লগি যাওঁ, চব ষ্টুডেণ্টক সুধি মই তেতিয়াহে মই শান্তি পাওঁ, মোক স্কুলক আহিব নিদিলে। মই ফোন নাম্বাৰবিলাক কালে হোৱাটছএপৰ পৰা লৈ লৈ ষ্টুডেণ্টক ফোন কৰিছোঁ, চবে সেইটোৱে কয়, দৌৰা দৌৰি তাতে খচি খচি মাৰিছে, তাৰ বুকৰ ওপৰেদি খচিছে, তাই খচি তাই হাত বিট বন্ধ হৈ গৈছে। পৰৱৰ্তী খবৰ, চৰকাৰ আহে আৰু চৰকাৰ যায়, কিন্তু ৰাইজৰ যি সমস্যা সেই সমস্যা সমস্যা হৈয়ে ৰয়। আৰু তাৰে এক জ্বলন্ত উদাহৰণ হৈছে তিনিচুকীয়া চহৰ। তিনিচুকীয়াৰ চেন্নাইৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পিছফালে ডাম্পিং গ্ৰাউণ্ড। তিনিচুকীয়া পৌৰসভাৰ নিৰ্বিকাৰ ভূমিকাৰ বাবে জনস্বাস্থ্যলৈ ভাবুকি কঢ়িয়াই আনিছে গেলা জাবৰে। বিদ্যালয়খনৰ পিছফালৰ অস্বাস্থ্যকৰ পৰিৱেশৰ বাবে বিদ্যালয়খনত পাঠদানত অসুবিধাৰ লগতে জনবসতিপূৰ্ণ এলেকাটোত এক কদৰ্যময় পৰিৱেশে বিৰাজ কৰিছে। তিনিচুকীয়া পৌৰসভাৰ নিষ্ক্ৰিয়তাৰ বাবেই বিদ্যালয়খনৰ কাষতে থকা এটা পকীত ডাষ্টবিন ভাঙি পেলোৱাৰ পিছত এই স্থানত পথৰ ওপৰতে দম বান্ধিছে জাবৰ আৰু গেলি পেচ পচি যোৱা সামগ্ৰীৰে, যাৰ ফলত বিদ্যালয়ৰ পাঠদানৰ লগতে পথচাৰীয়ে যাতায়াতৰ ক্ষেত্ৰত ভীষণ সমস্যাৰ সন্মুখীন হৈ আহিছে। পৌরসভার পৌরপতিয়ে স্বচ্ছতার নামত বিভিন্ন কার্যসূচী লওয়া বলে উল্লেখ করার বিপরীতে এনে দৃশ্যই সচেতন রাইজক ক্ষোভিত করে তুলেছে। তিনিচুকীয়া পৌরসভার এনে কার্যক স্থানীয় রাইজে সমালোচনা করার লগতে অতি শীঘ্রে ব্যবস্থা গ্রহণের বাবে পৌরসভাক দাবি জানাইছে তিনিচুকীয়া জেলা গোর্খা ছাত্র সন্থায়। নাকমুখত সোপা দি পারাপার হবলগীয়া হয় এই গুরুত্বপূর্ণ পথ নিচে কাষতে আছে এখন শিক্ষানুষ্ঠান। এবাৰ কল্পনা কৰক, কেনেকুৱা এটা পুতি দুৰ্গন্ধময় পৰিৱেশৰ মাজত কেনেদৰে শিক্ষানুষ্ঠানত ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰিব বা শিক্ষক শিক্ষয়িত্ৰীয়ে শিক্ষা দান কৰিব, এনেকুৱা এটা দুৰ্গন্ধময় পৰিৱেশত অতি জনস্বাস্থ্যৰ প্ৰতি ভাবুকি ভৰা এটা পৰিৱেশৰ মাজত শিক্ষা গ্ৰহণ কৰিবলগীয়া হয় ছাত্ৰ ছাত্ৰীসকলে। এটা জনবসতিপূৰ্ণ স্থানত এনেদৰে ডাম্পিং গ্ৰাউণ্ডত পৰ্যৱসিত হৈছে এই স্থান। পৌৰসভা সম্পূৰ্ণৰূপে নিমাত নিৰ্বিকাৰ হৈ থকাত সচেতন ৰাইজে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। আমি এই মুহূৰ্তত আগবঢ়াম তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ এক বিশেষ ৰিপৰ্ট। তিনিচুকীয়া চহৰখন কেইবাটাও সমস্যাৰে ইতিমধ্যে জৰ্জৰিত হৈ আছে।
আৰু তাৰে এটা মূল সমস্যা হৈছে জাবৰ জথৰ সমস্যা তিনিচুকীয়া চহৰৰ কেবাটা ঠাইত পথৰ কাষে কাষে দেখা গৈছে জাবৰৰ দম আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াৰ বিখ্যাত চেনাইৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি কাষৰ পথটিত আৰু মোৰ সহযোগী দেখাইছে এই পথটোৰ দৃশ্য এই পথটিত বৰ্তমান ভৰ্তি হৈ পৰিছে জাবৰ প্লাষ্টিকেৰে ভৰ্তি হৈ পৰিছে জড়িত দৰ্শকক দেখাইছো আজি সেয়াই বৰ্তমান তিনিচুকীয়াৰ পৌৰসভা যে বিফল হৈ পৰিছে তাৰে এক প্ৰতিচ্ছবি দেখা পোৱা গৈছে আৰু মোৰ লগত যিহেতু স্থানীয় বাসিন্দা আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম যিহেতু আপোনাৰ পৰা জানিব বিচাৰিম সদায় আপুনি পথছোৱাৰে অহা যোৱা কৰি থাকে দিনে নিশাই আৰু যিটো ওচৰতে লাগি আছে চেনাইৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয় ছাত্ৰ ছাত্ৰীখিনি পঢ়া শুনা যথেষ্ট দুৰ্গমনৰ পৰিৱেশ কি ক'ব পৰিৱেশটো বেয়া আৰু এইফালে ৰাণী সতী মন্দিৰ আছে শিৱ মন্দিৰ আছে দুফালে দুফালে এইটো আছে স্কুল আছে এইটো পাব্লিক প্লেচ এই পাব্লিক প্লেচৰ ফালে সেইবোৰ গতকি থাকিব নালাগে সেইটো কিমান দিনৰ পৰা মই দেখি আছোঁ নউঠাই অৰ্থাৎ একে পৰিৱেশ আপুনি দেখি আছে হয় কিন্তু চফা কৰাৰ নামত মানে এয়া কি ক'ম আৰু দাদা কি ক'ব আপুনি এই মুহূৰ্তত কি ক'ব পৰিৱেশৰ কথা যদি এখন স্বচ্ছ এটা পৰিৱেশৰ কথা যদি আপুনি ক'বলৈ যায় বৰ্তমান সময়ত কিন্তু তিনিচুকীয়াত এইটো অভাৱ হৈছে কাৰণ আপোনালোকে দেখিছে যে 2018 চনত এই ঘৰে ঘৰে এটা জাবৰ সংগ্ৰহ কৰা এটা কাজ আৰম্ভ হৈছিলে এটা বেচৰকাৰী প্ৰতিষ্ঠানে লৈছিলে নৰ্থ ইষ্ট কেয়াৰ ফাউণ্ডেশ্যন নামৰ তেখেতলোকে যিমান পাৰে ভালকৈ কৰিছিলে আমি নাই কৰা বুলি নকওঁ কিন্তু বৰ্তমান এই দায়িত্বটো কিন্তু পৌৰসভাই নিজে লৈছে কিন্তু নিজে লোৱাৰ পিছত কি হৈছে আমি দেখা পাইছোঁ যে তেওঁলোকৰ যিটো দুৰ্বল ভূমিকাটো প্ৰকাশ পাইছে আৰু বিশেষকৈ আমি পৌৰসভাৰ পৌৰপতি যিজন বহিছে তেখেতৰ কিন্তু কৰ্মকাণ্ড কিছুমান আমাৰ স্থানীয়বাসী ৰাইজক কিন্তু অতিষ্ঠ কৰিছে কাৰণ আপোনালোকে দেখিছে যে উচ্চতৰ চেনাইৰাম উচ্চতৰ মাধ্যমিক এখন বিদ্যালয় সেই বিদ্যালয়খনৰ বেক পিছফালে যিখন ৱাল ৱালত কিন্তু জাবৰ দম আৰু এই দম কিন্তু এদিন নহয় এইটো দিন ধৰি মাহ ইয়াত কিন্তু পৰি থাকে গতিকে আমি ক'ব বিচাৰোঁ যে তেওঁলোকে ৰাইজৰ পৰা যিটো ধন সংগ্ৰহ কৰিছে আৰু দ্বিতীয়তে আৰু এটা কথা ক'ম যে আমাৰ তিনিচুকীয়া অঞ্চলৰ যিখিনি ৰাইজ ৰাইজৰ পৰা কিন্তু আগতে দৈনিক কিন্তু জাবৰ সংগ্ৰহ কৰিছিলে মাত্ৰ 3টা দিন এৰি কিন্তু এতিয়া পৌৰসভাই লোৱাৰ পিছত দেখা গৈছে যে জাবৰ সংগ্ৰহ নামত সপ্তাহটোত মাত্ৰ এদিন বা দুদিন আহে বা খুব বেছি 3দিন আহে তাৰ ফলত কি হৈছে মানুহৰ ঘৰে ঘৰে এতিয়া জাবৰ দম হৈছে আপুনি চাই আছে দ্য মৰ্ণিং শ্ব প্ৰকৃতিৰ ভূস্বৰ্গ কাশ্মীৰৰ গুলমাৰ্গত দৃষ্টিনন্দন পৰিৱেশ শীতৰ আগমনৰ লগে লগে বৰফৰ শুভ্ৰ আৱৰণে এতিয়া আৱৰিছে গুলমাৰ্গক গছ বিৰিখ সকলোতে এতিয়া বৰফৰ আচ্ছাদন পুৱাৰে পৰা 2 ইঞ্চি পৰ্যন্ত সৃষ্টি হৈছে বৰফৰ দলিচা বৰফৰ শুভ্ৰ চাদৰে আৰু অধিক মনোমোহা কৰি তুলিছে গুলমাৰ্গৰ পৰিৱেশ গুলমাৰ্গৰ এই অনুপম বিতুপন সৌন্দৰ্য পান কৰিবলৈ ইতিমধ্যেই আগমন ঘটিছে বহু দেশী বিদেশী পৰ্যটকৰ ধৰালৈ শীত নামি আহিছে আৰু শীত নামি অহাৰ লগে লগে এক অনবদ্য ৰূপ ধাৰণ কৰিছে প্ৰকৃতিৰ ভূস্বৰ্গ কাশ্মীৰে কাশ্মীৰৰ গুলমাৰ্গত এই অনুপম বিতুপন সৌন্দৰ্য এই মুহূৰ্তত বিৰাজ কৰিছে 2 ইঞ্চি পৰ্যন্ত বৰফৰ দলিচা পৰিছে গছ বিৰিখ সকলোতে বৰফৰ আচ্ছাদন পৰৱৰ্তী খবৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হোৱা ডিব্ৰুগড় জিলাৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক দীতিমণি গগৈৰ পুত্ৰৰ কাণ্ড দীতিমণিৰ ঘৰত তালাচী চলাবলৈ যোৱা আৰক্ষীক বাধা দিয়া বৃথা চেষ্টা দীতিমণিৰ পুত্ৰৰ হাতত জাতীয় পতাকা লৈ আৰক্ষীৰ লগত তৰ্কযুদ্ধত লিপ্ত হ'ল দীতিমণিৰ পুত্ৰ উৎকোচ লোৱাৰ সময়ত ডিব্ৰুগড় জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল দীতিমণি গগৈসহ দালাল পংকজ শইকীয়াক উল্লেখযোগ্য যে দীতিমণি গগৈৰ বাসগৃহত তালাচীৰ সময়ত দুৰ্নীতি নিবাৰকে অভিযান চলাই উদ্ধাৰ কৰে নগদ 9,30,500 টকা আপোনালোকে মিডিয়াত কৰে ভিডিঅ' কৰি থাকক মোকো গ্ৰেপ্তাৰ কৰিবলৈ আছে যদি কৰক তেতিয়াহ'লে মই নিজৰ জাতীয় অপমান জাতীয় জাতীয় আইক যদি হেৰি কৰে নিজৰ যদি হেৰি কৰে মই কেতিয়াও হেৰি কৰোঁ নকৰোঁ ঠিক আছে এতিয়া আহক আপোনালোকে কৰক এইখিনি মুহূৰ্তত আমি সংযুক্ত হৈছোঁ ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ সৈতে ঋষেশ্বৰ এই ঘটনাক লৈ চাঞ্চল্য এতিয়া অব্যাহত আছে প্ৰতিক্ৰিয়া অব্যাহত আছে 700 টকাৰ উৎকোচ লোৱাৰ সময়ত হাতেলতে গ্ৰেপ্তাৰ কৰা হৈছিল দ্বিতীয়ৰ কনিষ্ঠ সহায়িকা দীতিমণি গগৈ আৰু লগতে দালাল পংকজ শইকীয়াক গ্ৰেপ্তাৰ কৰা হৈছিল এইখিনি মুহূৰ্তত সবিশেষ আমি জানিব বিচাৰিম শেহতীয়া আৰু কি খবৰ আছে কিমান দিনীয়া অভিযোগ আছিল এইগৰাকী কনিষ্ঠ সহায়িকাৰ বিৰুদ্ধে উৎকোচ লোৱাৰ হয় প্ৰথম কথা ক'ম যে
ডিব্ৰুগড় জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত দীৰ্ঘদিনৰ পৰা এনেধৰণৰ উৎকোচ লোৱাৰ অভিযোগ উত্থাপিত হৈ আহিছিল দীৰ্ঘদিনৰ পৰাই। কিন্তু শেহতীয়াকৈ যোৱাকালি হাতেলোতে ধৰা পেলালে কনিষ্ঠ সহায়িকা গীতিমণি গগৈ আৰু দালাল পংকজ শইকীয়াক। আৰু যিহেতু 700 টকা মধ্যভোগী দালালজনে 700 টকা দিয়াৰ সময়তে হাতেলোতে ধৰা পেলায় দীতিমণি গগৈ আৰু দালাল পংকজ শইকীয়াক। আৰু ইয়াৰ পিছতে মাৰাথান চলাই দিনৰ ভাগৰ পৰা নিশালৈকে আৰু নিশা বাসগৃহতো অভিযান চলাই দীতিমণি গগৈৰ বাসগৃহত, আৰু বহুত গুৰুত্বপূৰ্ণ তথ্য পোৱা বুলি আমি গম পাইছোঁ। আৰু সেই অভিযানৰ সময়ছোৱাত 930,500 টকা উদ্ধাৰ কৰে। কিন্তু এটা কথা সঁচা যে এই ডিব্ৰুগড় জিলা মটৰ পৰিবহণ বিষয়া কাৰ্যালয়ত দীৰ্ঘদিনৰ পৰা অভিযোগ উত্থাপিত হৈ আহিছে। এয়ে প্ৰথম নহয়, কেইবাবছৰ পূৰ্বৰ পৰাই এই অভিযোগ উত্থাপিত হৈ আহিছিল, বিভিন্ন সময়ত বিভিন্নজনৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈ আহিছে। এই অভিযোগ সঁচা বুলি যোৱাকালি প্ৰমাণিত হৈছে। আৰু যোৱা নিশা উদ্ধাৰকাৰী অৰ্থাৎ এণ্টি কৰাপশ্যন দলে উদ্ধাৰ অভিযান তালাচী অভিযান চলোৱাৰ পূৰ্বে আৰক্ষীয়ে যিহেতু বাসগৃহটো পহৰা দি ৰাখিছিল, পহৰা দিবলৈ যাওঁতে আৰক্ষীৰ সৈতে হতাহতি অৰ্থাৎ তৰ্কাতৰ্কিত লিপ্ত হয় দীতিমণি গগৈৰ পুত্ৰৰ তৰ্কাতৰ্কিত লিপ্ত হয়। কথা হ'ল ৰিকেশৰ সবাতোকৈ ডাঙৰ কথা হ'ল দ্বিতীয় কাৰ্যালয়ত দালালত দৌৰাত্ম কিয় প্ৰশ্ৰয় দিয়া হ'ল দালালক, কাৰণ মধ্যভোগীৰ জীৱ দৌৰাত্ম এই ব্যৱস্থা নাশ কৰিবৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে, বিভিন্ন আঁচনি ৰূপায়ণ কৰা হৈছে, চৰকাৰী কাৰ্যালয়ৰ ৰঙা ফিটাৰ মেৰপেচ নাশ কৰিবলৈ বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। কিন্তু তাৰপিছতো এনেদৰে দালালৰ বাবে মধ্যভোগীৰ বাবে তাত সুকীয়া টেবুলৰ কিয় ব্যৱস্থা কৰা হ'ল, এই সমগ্ৰ বিষয়টো অৱগত হয়নে নহয় জিলা পৰিবহণ বিষয়াগৰাকী? হয়, আমি যোৱাকালি ভাষ্য যেতিয়া লৈছিলোঁ পৰিৱেশন বিষয়াগৰাকীয়ে কৈছে যে আমি এই পাব্লিক বুলি কৈছে, এই সম্পৰ্কত কোনো অৱগত নহয়, এনেধৰণৰ কথা কৈছে পংকজ শইকীয়াৰ বিষয়টোত। আৰু ইমান ডাঙৰ এটা কেলেং দুৰ্নীতি দীৰ্ঘদিনৰ পৰা হৈ আহিছে, কিন্তু জিলা পৰিবহণ বিষয়াগৰাকী অজ্ঞাতে হৈছে, ইও এক ৰহস্যজনক বিষয় হৈ পৰিছে। আৰু পৰিবহণ বিষয়াগৰাকীৰ ভূমিকা কেনেধৰণৰ, কিহৰ বাবে আচলতে এনে দুৰ্নীতি পোহাৰ মেলিবলৈ সুবিধা পাইছে পৰিবহণ বিষয়া কাৰ্যালয়ত, মুখ্যমন্ত্ৰীয়ে কঠোৰ পদক্ষেপ, চৰকাৰ প্ৰশাসনে কঠোৰ পদক্ষেপ লোৱাৰ পিছতো কেনেধৰণে এনে কাম কৰিবলৈ সাহস পাইছে, সি এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আৰু কালি মাত্ৰ এটা মাত্ৰ প্ৰমাণহে ওলাইছে, যদি এনেধৰণে আৰু তদন্ত চলায় বা তালাচী চলায় বা গোপনে এনেধৰণে যদি অভিযান চলায় তেনেহ'লে আৰু হয়তো বহুত ধৰা পৰিব, যিহেতু এজন বিষয়াৰ বিৰুদ্ধে জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ বাহিৰত এনেধৰণে বহু বুবু বাবা ওলাই যিসকলে লাইচেন্স নবীকৰণ কৰিবলৈ যায় অথবা ৰোড টেক্স দিবলৈ যায় অথবা বিভিন্ন ধৰণৰ কামত হেমাহি কৰা পৰিলক্ষিত হয়, সেই হেমাহি কৰাৰ কাৰণ এক ঘোচ ল'বলৈ বা উৎকোচ বিচৰাৰ এটা আহিলাই নেকি, এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে। আমি যিহেতু কালি এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত বিভিন্নজনে আমালৈ খবৰ দিছিল যে এ নহয় মোৰ পৰাও বিচাৰিছিল, এনেধৰণে বহু লোকে আমাক ওলাই আহিছে, বহু ভুক্তভোগী এই মুহূৰ্তত এই অভিযোগ স্পষ্টকৈ জনাইছে যে এইগৰাকী দীতিমণি কলিতা দীৰ্ঘদিন ধৰি উৎকোচ বিচাৰি আহিছিল, বহুজনে এই কথা এতিয়া প্ৰকাশ কৰিছে, পৰৱৰ্তী সময়ত তদন্ত কি ৰূপ লাভ কৰে লক্ষণীয় হ'ব। ঋষেশ্বৰ, বিদায় জনাম এই মুহূৰ্তত আপোনাক। ৰোড টেক্স সংগ্ৰহ কৰাৰ নামত অনলাইনৰ পৰিৱৰ্তে অফলাইনৰ মাধ্যমেৰে এই ব্যৱস্থা কৰাৰ বাবে উৎকোচ বিচাৰিছিল 2,000 টকা, আগধন হিচাপে 1,300 টকা লৈছিল, বাকী 700 টকা লোৱাৰ সময়তে হাতে লোটে গ্ৰেপ্তাৰ হ'ল দীতিমণি গগৈ আৰু দালাল পংকজ শইকীয়া। দ্য মৰ্ণিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ।